Subscribe and hit the bell icon for get latest update. Hello friends, আজি আমি লৈছো সর্বশিক্ষা অভিযানৰ ফালৰ পৰা এটা গুৰুত্বপূৰ্ণ নটিফিকেশ্যন আৰু সেই নটিফিকেশ্যনটোৰ উল্লেখ আছে লয়া প্ৰাইমেৰী টেট আৰু কোনে কোনে এপ টেটটো দিব পাৰিব ইয়াত ডিটেইলছভাৱে ইয়াত উল্লেখ কৰিছে যিসকলে সর্বশিক্ষা অভিযান আণ্ডাৰত যিসকলে কণ্ট্ৰেকচুৱেল এমপ্লয়ি যিসকল কণ্ট্ৰেকচুৱেল এমপ্লয়িয়ে তাত কাম কৰি আছিলে সর্বশিক্ষা অভিযান আণ্ডাৰত তেওঁলোকৰ বাবে বিশেষ টেট ব্যৱস্থা কৰা হৈছে বিশেষ টেট এক্সাম গতিকে ইয়াত কোনে কোনে এপ্লাই কৰিব পাৰিব ইয়াৰ শিক্ষাগত অৰ্হতা কিমান লাগিব আমি আজি ভিডিঅ'টি দেখাম আৰু ভিডিঅ'টি স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাই যাব আৰু ইয়াত মিনিমাম কোৱালিফিকেশ্যন ইয়াত উল্লেখ কৰিছে মিনিমাম কোৱালিফিকেশ্যন লাগিব ইয়াত 1 to 5 ক্লাছলৈকে ইয়াত ছিনিয়ৰ ছেকেণ্ডেৰী হায়াৰ ছেকেণ্ডেৰীত 50% মাৰ্কছ থকা হ'ব লাগিব লগতে দুবছৰীয়া ডি এল এড পাঠ্যক্ৰম থকা হ'ব লাগিব নাইবা হায়াৰ ছেকেণ্ডেৰীত 50% মাৰ্কছ থকাৰ লগতে 4 বছৰীয়া বেচেলৰ অফ ইলিমেণ্টেৰী এডুকেশ্যন থকা হ'ব লাগিব ঠিক তেনেদৰে ছিনিয়ৰ ছেকেণ্ডেৰী উইথ 50% হায়াৰ ছেকেণ্ডেৰী 50% মাৰ্কছ থকাৰ লগতে 2 বছৰীয়া ডিপ্ল'মা ইন এডুকেশ্যন এইটো ডিগ্ৰী থকা হ'ব লাগিব আৰু লগতে গ্ৰেজুৱেশ্যন যিসকলে গ্ৰেজুৱেশ্যন কৰা আছে গ্ৰেজুৱেশ্যন কৰাসকলে 2 বছৰীয়া ডিপ্ল'মা ইন লেভেল এডুকেশ্যন থকালেও হ'ব লগতে গ্ৰেজুৱেশ্যন উইথ এট লিষ্ট 50% মাৰ্কছ এণ্ড বেচেলৰ অফ এডুকেশ্যন যাৰ বি এড আছে তেওঁলোকেও এইটোত এপ্লাই কৰিব পাৰিব এই স্পেচিয়েল টেটটোত চিলেবাছ কি কি হ'ব আমি চিলেবাছটো ইয়াত দেখাই দিছোঁ ইয়াত চাইল্ড ডেভেলপমেণ্ট এণ্ড পেডাগজিত থাকিব 30 মাল্টিপল চইচ কুৱেশ্যনছ 30 মাৰ্কছ থাকিব লেংগুৱেজ 1 থাকিব আছামিজ বেংগলী হিন্দী বড়ো মণিপুৰী গাৰো নেপালী কাৰ্বি আমাৰ যাৰ যিটো লেংগুৱেজ হয় সেইটো চিলেক্ট কৰিব লাগিব ইয়াত আৰু তাতো থাকিব 30 মাৰ্কছ আৰু লেংগুৱেজটো থাকিব ইংলিছ সকলোৰে বাবে কম্পালচৰি হ'ব তাতো 30 মাৰ্কছ থাকিব মেথামেটিক্স থাকিব 30 মাৰ্কছ আৰু এনভাইৰমেণ্টেল ষ্টাডিজ থাকিব 30 মাৰ্কছ টোটেল 150-150 নম্বৰৰ ভিতৰত এই টেটটো অনুষ্ঠিত হ'ব আৰু ইয়াত কুৱেশ্যনত 1 মাৰ্কছ থাকিব এইটো সকলোৱে জানে এইটো আৰু সময়টো ইয়াত দি দিছে 1.5 ঘণ্টা সময়ৰ ভিতৰত এইটো হ'ব 150 মিনিটছ আৰু ইয়াত 150 মিনিটছৰ ভিতৰত এইটো এক্সামটো কমপ্লিট হ'ব লাগিব গতিকে যিসকলে এপ্লাই কৰিব বিচাৰে তেওঁলোকে ইয়াত এপ্লাই কৰিব পাৰে আৰু ইয়াত পাছ কৰা নম্বৰটো কিমান হ'ব ইয়াত উল্লেখ এছ চি এছ টি আছে তেওঁলোকে এইটো 60% পোৱা হ'ব লাগিব 91-50 ভিতৰত 90% নম্বৰ পোৱা হ'ব লাগিব লগতে যিসকল অ' বি চি এম অ' বি চি আছে তেওঁলোকৰ কাৰণে 5% ৰেহাই দিয়া আছে ইয়াত তেওঁলোকে 55 নম্বৰ পোৱা হ'ব লাগিব 150 ভিতৰত 83% নম্বৰ পোৱা হ'ব লাগিব তেওঁলোকে তেতিয়া ইয়াত কোৱালিফাইড হ'ব পাৰিব টেটটোত আৰু ইয়াত লেংগুৱেজ 1 থাকিব কি কি ইয়াত উল্লেখ কৰিছে আছামিজ বেংগলী হিন্দী বড়ো মণিপুৰী আৰু ইয়াত মিডিয়াম অফ কুৱেশ্যন পেপাৰ কি কি মিডিয়ামত আহিব এইটো উল্লেখ কৰিছে আছামিজ বেংগলী বড়ো হিন্দী আৰু ইংলিছ একেটা মিডিয়াম কুৱেশ্যন পেপাৰখন আহিব আৰু ইয়াত ডিষ্ট্ৰিক্ট চেণ্টাৰ ক'ডকেইটাও দি দিছে ডিষ্ট্ৰিক্ট চেণ্টাৰৰ ক'ডকেইটা ইয়াত বৰপেটা বঙাইগাঁও এই গোটেইকেইখন জিলাৰে ইয়াত ডিষ্ট্ৰিক্ট ক'ডকেইটা দিয়া আছে আপোনালোকে ইয়াত আমি ভিডিঅ' ডেছক্ৰিপশ্যনত লিংক দি দিছোঁ তাত আপোনালোকে ইয়াত এপ্লাই কৰিব পাৰিব তাত ডিষ্ট্ৰিক্ট ক'ডকেইটাও তাত চিলেক্ট কৰিব পাৰিব আৰু ইয়াত ইম্পৰ্টেণ্ট ডেট কিছুমান দি দিছে কেতিয়া এপ্লাই কৰিব লাগিব ইয়াত অনলাইন প্ৰক্ৰিয়া আৰম্ভ হ'ব 20 জানুৱাৰীৰ পৰা এই স্পেচিয়েল টেটৰ অনলাইন প্ৰক্ৰিয়া আৰম্ভ হ'ব আৰু ইয়াত অনলাইন এপ্লিকেশ্যনৰ লাষ্ট ডেটটো হ'ল 30 জানুৱাৰীলৈকে ইয়াত অনলাইন প্ৰক্ৰিয়া আৰম্ভ কৰিব পাৰিব 20 জানুৱাৰীৰ পৰা 30 জানুৱাৰীলৈকে আৰু ইয়াত এডমিট কাৰ্ডসমূহ প্ৰকাশ হ'ব 10 ফেব্ৰুৱাৰীত এডমিট কাৰ্ডসমূহ প্ৰকাশ হোৱাৰ পিছতে এক্সামটো অনুষ্ঠিত হ'ব অহা 28 ফেব্ৰুৱাৰীত গতিকে অহা 28 ফেব্ৰুৱাৰীত স্পেচিয়েল টেট এই এক্সামটো অনুষ্ঠিত হ'ব আৰু লগতে জেনেৰেল কেটেগৰীসকলে কিমান ফিজ দিব লাগিব অনলাইনত ইয়াত জেনেৰেল কেটেগৰী যিসকলে তেওঁলোকে 500 টকা ফিজ দিব লাগিব আৰু যিসকল এছ টি এছ টি অ' বি চি আৰু এম অ' বি চি আছে তেওঁলোকে 300 টকা এইটো অনলাইন ফৰ্মত এইটো এপ্লাই কৰিব লাগিব গতিকে অ' বি চিসকল এছ টি এছ চিসকলে 300 টকা আৰু জেনেৰেলসকলে 500 টকা দি এইটো অনলাইন প্ৰক্ৰিয়া আৰম্ভ কৰিব পাৰিব আৰু আমি ভিডিঅ' ডেছক্ৰিপশ্যনত 3টা লিংক দি দিছোঁ তাত গৈ আপোনালোকে অনলাইন প্ৰক্ৰিয়া আৰম্ভ কৰিব পাৰিব অহা 20 জানুৱাৰীৰ পৰা গতিকে এইটো 20 জানুৱাৰীৰ পৰা অনলাইন প্ৰক্ৰিয়া আৰম্ভ হ'ব 30 জানুৱাৰীলৈকে আৰু কি ইয়াত ডকুমেণ্টছ কি কি লাগিব ইয়াত সকলোৱে জানেই ডকুমেণ্টছত যিসকল স্পেচিয়েল টেট য'ত যিসকলে সৰ্বশিক্ষা আণ্ডাৰত যিসকলে কাম কৰিছিল তেওঁলোকে তাৰ চাৰ্টিফিকেট লাগিব লগতে ডি এল এড হায়াৰ ছেকেণ্ডেৰী পাছ কৰা চাৰ্টিফিকেট আৰু লগতে ফটো এই গোটেইকেইটা ইয়াত ছাবমিট কৰিব লাগিব অনলাইনত আৰু লগতে ছিগনেচাৰ লাগিব 1 কপি পাছপৰ্ট ফটো লাগিব এই গোটেইখিনি ইয়াত অনলাইন প্ৰক্ৰিয়া কৰোঁতে এইখিনিত দিব লাগিব গতিকে আজি ভিডিঅ'টো ইমানেই আছিলে ভিডিঅ'টি ভাল লাগিছে যদি লাইক কৰিব কমেণ্ট কৰিব আৰু লগৰ বন্ধু বান্ধৱীৰ মাজত শ্বেয়াৰ কৰিব যাতে সকলোৱে নিৰ্দিষ্ট সময়ৰ ভিতৰত অনলাইন প্ৰক্ৰিয়া আৰম্ভ কৰিব পাৰে আজি ভিডিঅ'টো ইমানেই আছিলে ধন্যবাদ